আপোনালোক সকলোকে পুনৰবাৰ আপোন নিউজৰ অন্য এটা ভিডিঅ'লৈ স্বাগতম জনাইছোঁ। 1 নৱেম্বৰ তাৰিখে আমাৰ ভাৰত চৰকাৰে আকৌ নতুনকৈ পইচা মুকলি কৰিলে এই মাহৰ 1 তাৰিখৰ দিনাখন। ইয়াৰ ওপৰত যোৱাকালি মই এটা ভিডিঅ' বনাইছিলোঁ, তাৰপিছত বহুতৰ মনত কনফিউজন লাগি আছে যে নতুন পইচা অহাৰ লগে লগে পুৰণা পইচাবিলাক কি বন্ধ হৈ যাব নেকি। ধৰি লওক 500 টকীয়া পইচা, 200 টকীয়া পইচা, 100 টকীয়া পইচা, 2000 টকীয়া পইচা, 20 টকীয়া, 10 টকীয়া, যিমানবিলাক পইচা আছে পুৰণা সেইবিলাক কি বন্ধ হৈ যাব নেকি। কাৰণ যেতিয়াই নেকি নৰেন্দ্ৰ মোদী ডাঙৰীয়াদেৱে 2000 টকীয়া 500 টকীয়া নতুন পইচা বনাইছিলে, তেতিয়া পুৰণা পইচাবিলাক বন্ধ কৰি দিছিলে। আৰু যাৰ কাৰণে নেকি বহুতো মাইকী মানুহৰ প্ৰব্লেম হৈছিলে, মতা মানুহবিলাকৰতো প্ৰব্লেম নহ'ল, ভাল পইচা আছিলে গৈ বেংকত সলাই থৈ আহিলে, কিন্তু মাইকীবিলাকে আকৌ লুকাই লুকাই ৰাখিছিলে, সেইবিলাক পাছতহে ওলাইছে যে কিমান টকা লুকাই ৰাখিছিলে। তো বহু লোকে সুধিছে যে পুৰণা পইচাবিলাক কি বন্ধ হৈ যাব নেকি নতুন পইচা অহাৰ লগে লগে। তো বন্ধু বান্ধৱীসকল, মই আজি আপোনালোকক ইয়াৰ ওপৰতেই ক'ম নতুন পইচাবিলাক অহাৰ লগে লগে পুৰণা পইচাবিলাক কি হ'ব আৰু সেই নতুন পইচাবিলাক আপোনালোকে কেতিয়াৰে পৰা ব্যৱহাৰ কৰিব পাৰিব, সকলোবোৰৰ বিষয়ে আজি এই ভিডিঅ'টোত আপোনালোকক এ টু জেড ডিটেইলছ জনাবলৈ চেষ্টা কৰিম। গতিকে মই শ্ৰী পাঞ্জিত গগৈ, আপোনালোকে চাই আছে আপোন নিউজ। আহক আৰম্ভ কৰোঁ আজিৰ ভিডিঅ'। আজিৰ এই ভিডিঅ'টো আৰম্ভ কৰাৰ আগতে প্লিজ লাইক এটা কৰিব, লগতে চেনেলটো যদি এতিয়ালৈকে ছাবস্ক্ৰাইব কৰা নাই ছাবস্ক্ৰাইবটো কৰি ল'ব, আৰু লগতে কমেণ্ট এটা কৰি জনাওক বৰ্তমান আপোনালোকৰ হাতত আটাইতকৈ ডাঙৰ পইচা কি আছে, মানে 100 টকীয়া আটাইতকৈ ডাঙৰ পইচা আছে নে 500 টকীয়া আছে নে 2000 টকীয়া আছে, কিমান টকীয়া ডাঙৰ পইচা আছে কমেণ্ট এটা কৰি জনাব। মোৰ ওচৰত বাৰু 500 টকীয়া আছে, 2000 টকীয়া মোৰ ওচৰত নাই, আপোনালোকৰ হাতত কিমান আছে কমেণ্ট এটা কৰি জনাবলৈ নাপাহৰিব। তো বন্ধু বান্ধৱীসকল, আপোনালোকে হয়তো জানে যে যেতিয়া নেকি নৰেন্দ্ৰ মোদী ডাঙৰীয়াদেৱ প্ৰধানমন্ত্ৰী হৈছিলে, তেতিয়াই কি কৰিলে প্ৰধানমন্ত্ৰী নৰেন্দ্ৰ মোদী ডাঙৰীয়াদেৱে আমাৰ ভাৰতৰ পৰা কৰাপশ্যন নাইকিয়া কৰিবৰ কাৰণে পুৰণা যিমানবিলাক পইচা আছিলে চব একে ৰাতিৰ ভিতৰত বন্ধ কৰি দিলে আৰু লগালগ নতুন পইচা মুকলি কৰি দিলে। তো এই বস্তুটো কিয় কৰা হয় বাৰু আপোনালোকে জানেনে? ইয়াৰ মেইন কাৰণ হৈছে কিছুমান এনেকুৱা কৰাপশ্যন মানুহ আছে যিবিলাকে পইচা ঘৰতে ৰাখি থয়, যি তেওঁলোকে কি কৰে বেংকত পইচা থ'লে চৰকাৰক টেক্স দিব লাগিব বুলি ঘৰতে গাঁত খান্দি পুতি থ'ব বা ঘৰতে বান্ধিল বনাই মনে মনে লুকাই থ'ব। আপোনালোকে ফিল্মবিলাকতো চাগে নিশ্চয় দেখে। তো সেই পইচাবিলাক যেতিয়া নেকি মানুহে ঘৰতে ৰাখিবলৈ ল'ব, তেতিয়া চৰকাৰৰ অৰ্থনৈতিক লোকচান হয়। কাৰণ যদি 1 কোটি টকা এটা বেংকত ৰাখিলেহেঁতেন, তেতিয়া সেই 1 কোটি টকাৰ পৰা কি হ'ল টেক্স পালেহেঁতেন চৰকাৰে। কিন্তু মানুহে কি কৰে, টেক্স বচাবৰ কাৰণে পইচাবিলাক ঘৰতে লুকাই থৈ দিয়ে। আমাৰ আৰু 100 টকা 200 টকা থাকে, সেইটো আৰু আমি কিনো টেক্স দিম, আমাৰ পৰা টেক্সো নলয়। কিন্তু কিছুমান এনেকুৱা মানুহ থাকে 50 কোটি 60 কোটি টকা লুকাই লুকাই থৈ দিয়ে। তো সেই 60 কোটি টকাৰ পৰা ভাবকচোন বছৰি বছৰি কিমান টকাৰ টেক্স পালেহেঁতেন চৰকাৰে। তো সেইকাৰণে টেক্স বচাবৰ কাৰণে কি কৰে লুকাই লুকাই থৈ দিয়ে। আৰু সেই টেক্সবিলাক মানে পইচাবিলাক যে লুকাই থয়, সেইবিলাকক অচল কৰিবৰ কাৰণে, যাতে সেইবিলাক মানুহে পইচা নি বেংকত জমা কৰক, তো তাৰ কাৰণে এনেকুৱা ধৰণৰ পইচা বন্ধ কৰাৰ সিদ্ধান্ত লয় চৰকাৰে। কাৰণ পইচা যেতিয়া বন্ধ হৈ যাব, বন্ধ বুলি যেতিয়া ঘোষণা কৰি দিব, তেতিয়া মানুহবিলাকে কি কৰিব, পইচাবিলাক নি বেংকত জমা কৰিব আৰু তাৰপিছত চৰকাৰৰ হাতত চব পইচাবিলাক আহি যাব আৰু কি হ'ব, আমাৰ অসম ভাৰতৰ অৰ্থনীতি উন্নতি হৈ যায়। ভাৰত চৰকাৰে এতিয়া নতুনকৈ এটা কাৰেঞ্চি মুকলি কৰিছে, মানে পইচা মুকলি কৰিছে, যিটোৰ নাম হৈছে চেণ্ট্ৰেল বেংক ডিজিটেল কাৰেঞ্চি। তো বন্ধু বান্ধৱীসকল, এইবাৰ পইচাৰ নামো ৰাখি দিলে। আগতে পইচাৰ নাম কি আৰু 200 টকীয়া 100 টকীয়া এনেকুৱাহে আছিলে, কিন্তু এইবাৰ পইচাৰ নাম ৰাখি দিছে, নামটো কি ক'লোঁ মই, চেণ্ট্ৰেল বেংক ডিজিটেল কাৰেঞ্চি। তো বন্ধু বান্ধৱীসকল, এই পইচাটো 1 নৱেম্বৰ তাৰিখৰ দিনাখন মুকলি কৰিছে আৰু এই পইচাটো অহাৰ লগে লগে আপোনালোকৰ হাতত যিবিলাক পুৰণা পইচা আছে সেইবিলাক বৰ্তমান বন্ধ নহয়, কিন্তু ভৱিষ্যতলৈ লাহে লাহে তাৰ প্ৰচলনটো কমি যাব, মানে তাৰ ব্যৱহাৰটো লাহে লাহে একেবাৰে কমি যাব। আপোনালোকে হাতত বৰ্তমান যিমান 500 টকীয়া 1000 টকীয়া যিয়ে পইচা লৈ নাথাকক কিয়, সেইবিলাক সময়ক্ৰমে তাৰ ব্যৱহাৰটো কমি যাব, আপোনালোকে সেইবিলাক ক'ৰবাত ইউজ কৰিব নোৱাৰা হ'ব। কাৰণ সেই পইচাবিলাক মানুহে নোলোৱা হ'ব, মানুহে এইবিলাক ব্যৱহাৰ নকৰা হ'ব, ব্যৱহাৰ কৰিবলৈ ল'ব এই যিটো নেকি নতুনকৈ পইচা উলিয়াইছে ডিজিটেল কাৰেঞ্চি, সেই পইচাটো। এতিয়া এই পইচাটোনো কি, এইটো কি ডিজিটেল কাৰেঞ্চি, এইটো হৈছে এক প্ৰকাৰৰ ভাৰ্চুৱেল পইচা, যিটো পইচা আমি হাতেৰে চুব নোৱাৰোঁ, বাকী পইচাবিলাক আমি পকেটত লৈ ঘূৰি ফুৰিব পাৰোঁ, কিন্তু এই যিটো নেকি পইচা মুকলি কৰিছে চৰকাৰে, সেই পইচাটো আমি পকেটত লৈ ঘূৰি ফুৰিব নোৱাৰোঁ, এই পইচাটো কেৱল আমাৰ বেংকৰ একাউণ্টতে থাকিব, এই পইচাটো আমি কোনোবা ATMৰ পৰা কোনোবা বেংকৰ পৰা গৈ উলিয়াব নোৱাৰোঁ।
এটা কথাটো হৈ গ'ল যে যদি উলিয়াবই নোৱাৰোঁ তেনেহ'লে আমি খৰচা কৰিম কেনেকৈ, ঘৰ চলিম কেনেকৈ। আপোনালোকে যেতিয়া নেকি চেলেৰি পাব তেতিয়া আপোনালোকে ডিজিটেল কাৰেঞ্চিৰ যোগেৰে পইচা আপোনালোকৰ বেংকৰ একাউণ্টত আহিব, আৰু আপুনি যেতিয়া ঘৰত কোনোবা এজন মিস্ত্ৰীক কাম কৰিবৰ কাৰণে লগাব তেতিয়া আপুনি হাতেৰে পইচা দিব নোৱাৰিব, মানে পকেটৰ পৰা পইচা উলিয়াই দিব নোৱাৰিব, সেই বেংকৰ পইচাটো মানে ডিজিটেল কাৰেঞ্চিটো সেই ব্যক্তিজনলৈ আপুনি ট্ৰান্সফাৰ কৰি দিব লাগিব। মানে কাগজৰ পইচা বা গোটা পইচা যিমানবিলাক আছে সেইবিলাক লাহে লাহে প্ৰচলনটো কমি যাব আৰু এই ডিজিটেল পইচাৰ ব্যৱহাৰ হ'ব বুলি জনাইছে ৰিজাৰ্ভ বেংকৰ তৰফৰ পৰা। ইয়াৰ ফলত চৰকাৰৰ যথেষ্ট পৰিমাণৰ সুবিধা হ'ব, কাৰণ কৰাপশ্যন বস্তুটো নাইকিয়া হ'ব। তেতিয়া মানুহে পইচা ল'বলৈ ভয় কৰিব, ঘোচ ল'বলৈ ভয় কৰিব, মানুহে পইচা বেছি গোটাই ৰাখিবলৈ ভয় কৰিব, টেক্স দি থাকিব লাগিব, মানে সম্পূৰ্ণ যিটো নেকি কৰাপশ্যন ছিষ্টেম সেইটো নাইকিয়া হ'ব বুলি জনাইছে ৰিজাৰ্ভ বেংকৰ তৰফৰ পৰা। আৰু একেবাৰে পইচা নাইকিয়া নহয়, কাৰণ দুখীয়া মানুহ বা যাৰ হাতত মোবাইল নাই তো তেওঁলোকেতো এই পইচাটো ইউজ কৰিব নোৱাৰে না, কিন্তু পৰ্যায়ক্ৰমে যেতিয়া নেকি আমাৰ ভাৰতখন ডেভেলপ হ'ব তেতিয়া পুৰণা পইচাবিলাক লাহে লাহে ব্যৱহাৰটো কমি যাব। তো বন্ধুবান্ধৱীসকল, এইটোৱেই আছিলে ডিজিটেল কাৰেঞ্চি, নতুনকৈ মুকলি হ'ব লগা পইচা। ইয়াৰ বিষয়ে আপোনাৰ জানি কেনেকুৱা লাগিলে কমেণ্ট এটা কৰি জনাব, আৰু আপোনালোকৰ চেলেৰি যেতিয়া নেকি ডিজিটেল কাৰেঞ্চিত আহিব আপোনালোকৰ বেংকত আপোনাৰ তেতিয়ালৈকে কেনেকুৱা লাগিব কমেণ্ট এটা কৰি জনাবলৈ নাপাহৰিব। তো আজিৰ ভিডিঅ' জনাবলৈকে সৰু এটা ইনফৰ্মেশ্যন ইমানেই আছিলে, কেনেকুৱা লাগিলে জানি কমেণ্ট এটা কৰি জনাব। পুনৰ এটা ভিডিঅ' লগ পোৱাৰ আশাৰে আজিৰ বিদায় মাগিছোঁ। ধন্যবাদ। জয় অসম।